Namaskar, this is Zublee Baruah. Aru aji moi insight any me and myself show to le ahisu. And to let you all know something about me which you would like to know. Childhood days buli kole asalte I am one of the luckiest. কারণ আজিকালি ল'ৰা ছোৱালীবিলাক দেখোঁ তেওঁলোকৰ ইমানেই পঢ়াৰ প্ৰেছাৰ, স্কুলৰ প্ৰজেক্ট, ইটো সিটো, ভালকৈ খেলিবলৈ সময় নাপায়। কিন্তু আমি চব কৰিছিলোঁ। মই মিউজিকো যেনেকৈ কৰিছিলোঁ সৰুৰ পৰা, মাহঁতে এটা মানে দে মেড ইট এ পইণ্ট যে মই সদায় ৰিয়াজ কৰিবই লাগিব। গতিকে মই ৰিয়াজো কৰিছিলোঁ, সমানে খেলা ধূলাও কৰিছিলোঁ আৰু উৎপাতো বহুত কৰিছিলোঁ। এণ্ড মই ঘৰৰ সৰু, গতিকে যথেষ্ট মৰমো পাইছিলোঁ। আৰু সৰুৰ পৰা আচলতে মই কথা বৰ বেছি কওঁ, এতিয়া বেছি কথা কওঁ, মোৰ বায়ে কম কথা কয়। গতিকে তাই উৎপাত কৰিলেও সদায় পিটনটো ময়ে খাইছিলোঁ তাৰমানে। গতিকে ইটছ আ কম্বিনেশ্যন অফ এভৰিথিং। আৰু লাইফত যি যি আচলতে এলিমেণ্টছ পাব লাগে, আই এম লাকি এনাফ টু হেভ এক্সপিৰিয়েঞ্চ অল অফ দেম ইন মাই চাইল্ডহুড ডেজ। স্কুল কলেজ ডেজ, চবেই কয় স্কুল কলেজ ডেজ আৰ দ্য বেষ্ট ডেজ, স্পেচিয়েলি স্কুল ডেজ। আৰু ইট ইজ একচুৱেলি ট্ৰু, মোৰ ক্ষেত্ৰতো তেনেকুৱা। মই স্কুল ডেজতো বহুত ফূৰ্তি কৰিছোঁ, কিন্তু পঢ়া শুনা কম কৰিছিলোঁ, গান বেছি গাইছিলোঁ, মিউজিক চিউজিক বেছি হৈছিলে মোৰ। আৰু সকলোৱে সেইটো বস্তু মোক ছাপৰ্টো কৰিছিলে, কনচিডাৰো কৰিছিলে। সৰুৰ পৰা মানে মেথছটো অকণ ভয় কৰোঁ মই মানে। আৰু ক্লাছ 8, 9, 10 আমাক মিছেছ বেগম তেখেতে পঢ়াইছিলে। ছ' কি হয়, স্কুলত যিকোনো ফাংচন যেতিয়া হয়, নাচ শিকাওঁ বা গান গাওঁ, সদায় ৰেছপনচিবিলিটিটো মোৰ ওপৰতে পৰে। ছ' মই কি কৰোঁ, অকণ বদমাচি কৰিছিলোঁ। আজি যদি তেখেতে শ্ব'টো চাই আছে, তেখেতৰ বেলেগ খং উঠিব। কিন্তু আজি মই কনফেছ কৰিছোঁ যে মই সেইটো সময়ত ক্লাছ চাওঁ, যে চেষ্টা কৰি চাওঁ যে মেথছৰ পিৰিয়ডটোতে পেলাই ল'ব পাৰোঁ নেকি ৰিহাৰ্চেলছবিলাক। গতিকে তেনেকৈ বহুত উৎপাত কৰিছিলোঁ। তাৰ বাহিৰে আমাৰ যোনটো মোৰ স্কুলত যিখিনি ফ্ৰেণ্ডছ আছে, সেই ফ্ৰেণ্ড আমাৰ গোটেই ফ্ৰেণ্ড চাৰ্কেলটো, গোটেই গ্ৰুপটো এতিয়াও আমি একেলগেই আছোঁ। চ' আই এম ফৰ্চুনেট এনাফ। আৰু স্কুলত বহুত মৰমো কৰিছিলে সকলোৱে। কলেজ ডেজ এগেন, HSLC মই হলি চাইল্ড স্কুলৰ পৰা কৰিছোঁ। তাৰপিছত মই হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যন ইংলিছ অনাৰ্ছ লৈ পেলাই মই হেণ্ডি গাৰ্লছ কলেজৰ পৰা পাছ কৰিলোঁ। তাৰপিছত JB ল' কলেজৰ পৰা মই LLB কৰিলোঁ। হেণ্ডিকটো আমাৰ, মই যেনেকৈ কৈছোঁ যে উই ষ্টিল হেভ দ্য ছেম গ্ৰুপ। হলি চাইল্ডৰ পৰা আমি যেতিয়া টীমটো, গ্ৰুপটো ওলালোঁ, আমি হেণ্ডিকট গোটেইখিনি একলগ হ'লোঁ আকৌ। তো তেতিয়াও ক্লাছ ক্লাছো কৰোঁ, ফূৰ্তিও কৰিছিলোঁ, কিন্তু কেতিয়া ক্লাছ বাংক মৰা নাছিলোঁ দেই, কেতিয়াও মৰা নাই। অঁ, সেইটো সময়ত আমি কি কৰোঁ, ক্লাছ ক্লাছ কৰি পেলাই সদায় পাণবজাৰলৈ যাওঁ। তেতিয়া এতিয়াও ফিজখন আছে, কিন্তু তেতিয়া ফিজখন বহুত সৰু এখন ৰেষ্টুৰেণ্ট এখন আছিলে। তাতে আমি যেতিয়া পকেট মানি যেতিয়া গোট খাই আৰু তেতিয়া আমি তাতে চিকেন নুডলছ অৰ্ডাৰ কৰোঁ আৰু হাফ হাফ খাওঁ, মানে হাফত 17 টকাকৈ পৰে, গতিকে আমাৰ মিলি যায়। আৰু তেতিয়া আমি এজন, তাতে এজন ছাত, এজনে ছাত বিক্ৰী কৰিছিলে, তেওঁৰ নামটো কিশোৰ। আৰু কিশোৰ তাত খুব বঢ়িয়া সেয়া বনায়, পাপৰি চাটটো বিৰাট ধুনীয়া বনায়। গতিকে মই পাপৰি চাটটো সদায় খাওঁ। কেতিয়াবা এনেকুৱা হয় কিশোৰে যে আজি নাখায় নেকি এনেকৈ বুলি যেতিয়া সোধে, মই কওঁ আজি পইচা নাই, একো নাই, আজি খাই লওক, পিছত খা, পিছত পইচা দিব। তেওঁ বাকীও চলিছিলে। ইনফেক্ট কিশোৰৰ তাত মই এতিয়াও গৈ পেলাই চাট খাওঁ। কিশোৰ এতিয়া আমাৰ নেহৰু পাৰ্কখনৰ বাহিৰতে বহে, নেহৰু পাৰ্কৰ বাহিৰত বহে, তেওঁ এতিয়াও আছে। গতিকে মই এতিয়াও গধূলি গৈ পেলাই কিশোৰে এতিয়াও জানে মই কি খাই ভাল পাওঁ, গতিকে এতিয়াও আমি খাওঁ। চ' দ্য মেমৰি কণ্টিনিউজ একচুৱেলি। ৱেল, কেৰিয়াৰ কথা ক'বলৈ গ'লে যে মই সৰুৰ পৰাই সদায় আই নিউ আই উড বি এ ছিংগাৰ, ডেটছ হোৱাট আই ৱান্টেড টু বি। আৰু আচলতে সৰু থাকোঁতে যেনেকৈ সকলো ল'ৰা ছোৱালী সোধে যে তুমি ডাঙৰ হ'লে কি হ'বা, চবেই কয় যে ডক্টৰ হ'ম, ইঞ্জিনিয়াৰ হ'ম, ইটো হ'ম, সিটো হ'ম, সকলোৱে কয়। মোৰ সেইবিলাক একো আইডিয়া নাছিলে। মোৰ মা এগৰাকী ছিংগাৰ, সৰুৰ পৰা মায়ে মোৰ প্ৰথম গুৰু। আৰু মই মানে এনি টাইম মাৰ পিছে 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 পিছে, গতিকে মই এটা কথাই কওঁ, তুমি কি হ'বা ডাঙৰ হ'লে, মই মাৰ নিচিনা হ'ম। তুমি কি হ'বা ডাঙৰ হ'লে, মাৰ নিচিনা হ'ম। কিন্তু বেক অফ দ্য মাইণ্ড মাৰ নিচিনা হ'ম মানে কি, আৰু অলৱেজ ৱান্টেড টু বি এ ছিংগাৰ। চ' আই এম লাকি এনাফ যে মই মোৰ পেশ্যনটোৱে মোৰ প্ৰফেশ্যন হিচাপত মই এইটো কণ্টিনিউ কৰিব পাৰিছোঁ। চ' দিছ ইজ অল এবাউট মাই কেৰিয়াৰ। ৱেল, ষ্টাৰ্টিং পইণ্ট বুলি ক'বলৈ গ'লে মই কৈছোঁৱে যে মোৰ ফেমিলিত সেই পৰিৱেশটো আছিলে। আৰু মই যদি মোৰ মা মোৰ ফাৰ্ষ্ট গুৰু, মোৰ মিউজিক গুৰু, গতিকে মায়ে যেতিয়া ৰিয়াজ কৰে লগতে বহি থাকোঁ, তেনেকেই গান শিকিছিলোঁ। চ' মাই ষ্টাৰ্টিং ইজ মাই হোম। এণ্ড মোৰ ফাৰ্ষ্ট ষ্টেজখনো আচলতে যোনখন শ্ব' আছিলে সেইখনো মাক, আচলতে মাৰ শ্ব' আছিলে। মই মাজতে দম চম দি মেলি সোমাই পেলাই নিজে জোৰ জবৰদস্তি গান গোৱাৰ নিচিনা, বাট তেতিয়া মই একো বুজিয়ে নাপাওঁ। মোৰ 3.5 বছৰ বয়স তেতিয়া, স্কুলেই যোৱা নাই। আৰু মই যেনেকৈ কৈছোঁ, মই খুব কথা পাতোঁ, মোৰ মাতো সোনকালে ফুটিছে আৰু সোনকালে বহুত বেছি সৰুৰ পৰা কথাও পাতোঁ, গান চান তেনেকৈ গাই আছোঁ। গতিকে মাই ষ্টাৰ্টিং ইজ মাই হোম। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল, এই ফুলে ফুলে ভুমুৰা আউৰিছে, হানিছে ৰেণুৰে বুল। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল।
Well, career turning song buli kobole gole, I think it's still yet to come. Karon prottekto ganor eta belek belek dhoronor eta impact eta ase mor gote careerot. Sokolore eta bishesh eta sthan ase. Kintu yes, if I say career turning, I've always been a singer. Iman bosore belek bahut composer gaan gai asu. Majhe majhe nije eta gaan compose koru, gaon hetu. Kintu full fledged as a composer, moi nije asolte mor jonto nije home production matit. Moi tate full fledged as a composer kaam korisu. And maybe career turning buli kobo khujile as a singer composer, Mati maybe is the, I consider that to be my album. Jot muk as a composer muk hekhini muk confidence dile. And tar pisor pa moi jiman nijor production jiman kori goisu moi maximum nijor composition e kori gai ahisu. So I consider that to be one of them. But yes, if I say a particular song, I'm still waiting for that. One of my own composed favorite song boli kobole gole asolte for a composer nije srishti kora prottekto gite nijor karone khub moromor kintu tar major eti git kobole hole moi mahadeva eti git korisilu mahaprabhu shivor upor goteke hetu okoman gai disu that's one of my favorites ho mahadeva bam bam bhole bam bam bhole ओ देह कोई लख हाबू दुबू खिले खिलाई त्रिलोक मनोते बिसारी पाई हकले मोर फर्स्ट क्रश तो की जानिबो बिसारिसे किंतु माने मय असलते खोर परा को मान टॉप बॉयज टाइप असलु कुनबा आगरे केते प्रपोज करिलो मो खंग उठि जायत माने क्यों ভাল পাও বুলি কব মানে কিয় প্রপোজ করিব মই এনেকুৱা টাইপৰ আছিল মাহতে বুজাই একো নহয় ভালহে পায় একো নহয় মানে মই অকমান তেনেকুৱা নিচিনা আছিল ওপৰৰ পৰা গতিকে তেনেকুৱা না ক্ৰাছ বুলি নাই পাইছো আৰু চিধা ভালেই পালো আচলতে আৰু ইমান সৰুৰে পৰা ভাল পালো গতিকে দ্য ওৱান হু ৱাজ মাই ক্ৰাছ টাৰ্ণ ইনটু মাই লাভ এণ্ড মেবি দ্য মাই ফিউচাৰ হাজবেণ্ড অলছো আই কে নট চে নাও বাট দেন টাইম আছে যেতিয়া বিয়া পাতিম তেতিয়াই হ'ব গতিকে ইউ কিপ ৱেটিং ফৰ দেট ৱেল মোৰ নতুন এলবাম ৰিচেণ্টলি দুমাহৰ আগতে এটা ৰিলিজ কৰিছোঁ মাটি ভলিউম টু তাতে আকৌ যেনে কৈছোঁ যে মাটি গেভ মি দ্য ফুল এনাৰ্জি এণ্ড কনফিডেন্স এজ এ কম্প'জাৰ গতিকে ফাৰ্ষ্ট এলবামটো যথেষ্ট গোটেই অসমবাসী ৰাইজে আঁকোৱালি লৈছে খুব এপ্ৰিচিয়েট কৰিছে আৰু ফাৰ্ষ্ট এলবামটো আমাৰ জিমা এৱাৰ্ডছৰ কাৰণে বেষ্ট ফ'ক এলবাম কেটেগৰীত নমিনেটো হৈছিলে চ' দেন আই থট অফ মেকিং মাটি টু আমাৰ অসমৰ সাতটা বেলেগ ফ'ক লৈ পেলাই কৰিছোঁ আগেন গোটেইকেইটা গান মই নিজে কম্প'জ কৰিছোঁ ব্লেণ্ডিং ইট উইথ আৰ ফ'ক আৰু আমি অডিঅ'টো ইতিমধ্যে ৰিলিজ কৰিছোঁ ভিডিঅ' মাত্ৰ তিনিটা ৰিলিজ কৰিছোঁ চ' বাকীকেইটা আমি এতিয়া লাহে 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 আমি ৰিলিজ কৰি যাম চ' আই জাষ্ট হোপ আৰু ৰিকুৱেষ্ট কৰিছোঁ সকলোকে আপোনালোকে যদি গীতবোৰ শুনক আৰু আঁকোৱালি লওক কাৰণ আপোনালোকে যদি ভাল পায় এপ্ৰিচিয়েট কৰে মই নতুন কাম কৰিবলৈ আৰু তেতিয়া সাহস পাম আৰু ৰিচেণ্টলি আৰু দুটামান প্ৰজেক্ট একদম লাইনড আপ হৈ আছে যোনটো আমি ৰিলিজ কৰিম অতি সোনকালে আৰু আমি সময়ে সময়ে থ্ৰু ইনচাইড এনি আই লেট ইউ নো ফেভৰেট ফুড মই দুটা ধৰণে ক'ব লাগিব তিনিটা ধৰণে আচলতে ক'ব লাগিব সেইটো তিনিটা বস্তু মই নক'লে নহ'ব এটাটো মই একদম জহা চাউলৰ ভাত তাতে আলু কণী পিটিকা তাতে অকণমান ঘি বা বাটাৰ দি পেলাই এটা কেঁচা জলকীয়াৰ লগত খালে যোনটো মজা সেইটো মজা আচলতে ক'তো নাই মই এনি টাইম খাব পাৰোঁ সেইটো হ'ল মেগি আৰু মই চাইনিজ খাই মই খুব ভাল পাওঁ গতিকে মই আচলতে অকল এটা বুলি ক'লে দিগদাৰ হ'ব দিজ থ্ৰী কাইণ্ডছ আৰ মাই অল টাইম ফেভৰেটছ আই কেন হেভ ইট এনি টাইম ৱেল মাই প্ৰিন্সিপলছ বুলি ক'বলৈ গ'লে মই নিজে আচলতে খুব ষ্ট্ৰেইট ফৰৱাৰ্ড হয় মই তেনেকৈ মানুহক ভাল পাওঁ আৰু মুখত এটা পেটত এটা হ'লে আচলতে মই খুব বেয়া পাওঁ বেয়া পাইছোঁ ভাল পাইছোঁ ভাল পাইছোঁ তেনেকুৱা হ'ব লাগে আচলতে কথাবিলাক খুব ট্ৰান্সপেৰেঞ্চি হ'লে মই খুব ভাল পাওঁ চ' দিছ ইজ হাউ আই ফ'ল' মাই পাথ এণ্ড আই হেভ বিন লিডিং মাই লাইফ আৰু তেনেকুৱাই মই লাইফত মানুহবিলাক বিচাৰোঁ মই লাইফত যিখিনি কামেই কৰিছোঁ মই যিখিনি কষ্ট কৰিছোঁ মোৰ লগত মোৰ ফেমিলি মোৰ মাহঁত সদায় মোৰ লগত আগ্ৰহী আহিছে আৰু মই সদায় এটা বস্তুৱেই জানো যে আজি অসমবাসী ৰাইজে মোক শিল্পী বনাইছে গতিকে ক'ৰবাত মই সেইটো সদায় সেই ৰেছপনচিবিলিটি মোৰ আছিলে মই সেইটো ৰেছপনচিবল ফিল কৰোঁ যে আই শ্বুড পে বেক টু দ্য ছ'চাইটি এজ ৱেল মই সমাজৰ কাৰণে কিবা এটা কাম কৰিলে ভাল লাগিব গতিকে সেইটো কাৰণে
we started off with Zublee Foundation, working for organization awareness. It is more principles fully kabole gale. Asalte apnake khunote hoyto odbhut lagise je etu principle er bitor kene ke poribo. But then yes, I think it's my principle too that you know that I have to work for the society. I will do it and in the best possible honest way. And আৰু মই আজিলৈকে আই এম লাকি এনাফ যিখিনি মোৰ ফ্ৰেণ্ড চাৰ্কল আছে যিখিনি ফেমিলি মানুহ আছে বিকজ মেবি আই এম ষ্ট্ৰেট ফৰৱৰ্ড তেনেকুৱা মানুহখিনিয়ে সদায় মোৰ লগত আছে যিখিনি আৰ্টিফিচিয়েল মানুহ থাকে আই কে নট গ' আ লং ৱে উইথ ডেম আৰু ক'ৰবাত ভগৱানে হেল্প কৰে যে এট ওৱান পইণ্ট অফ টাইম সেই মানুহখিনি নিজে নিজে আপোনা আপুনি আঁতৰি গুচি যায় চ' মই মোৰ প্ৰিন্সিপলছখিনি মই এইটোৱে ভাবোঁ যে মই অনেষ্টলি কাম কৰিব লাগে কৰি আহিছোঁ এণ্ড মই মানে এই উল্টা উল্টা পুল্টাবিলাক ভাল নাপাওঁ আচলতে এই যেনেকৈ কৈছোঁ যে ভাল হ'লে ভাল বেয়া হ'লে বেয়া তেনেকুৱাই মই হয় মই কিবা এটা ভুল দেখিলে সেইটোত মই সদায় মাত মাতি আহিছোঁ আৰু আগলৈও মাত মাতি থাকিম কিন্তু যদি মোৰ কেতিয়াবা ভুল হ'ব পাৰে সেইটো মোক কোনোবাই যদি আঙুলিয়াই দিয়ে সেইটোক মই স্বীকাৰ কৰিবলৈ মই কেতিয়াও বেয়া নাপাওঁ গতিকে দিছ ইজ হোৱাট আই এম দিছ ইজ হাউ আই এম Since I've been working for organ donation awareness, আমি অংগদানৰ সজাগতাৰ কাৰণে কাম কৰি আহিছোঁ জুবলী ফাউণ্ডেশ্যন মই এটা কথাই সকলোকে ৰিকুৱেষ্ট কৰিব বিচাৰিম যে আমাৰ এটা লাইফ আৰু এইটো লাইফ উই কেন জাষ্ট পাছ ইট অন আমাৰ এজন ব্যক্তিৰ সেই সামৰ্থ্যখন আছে কাইলৈ যদি আমাৰ ব্ৰেইন ডেথ হয় আমাৰ যদি কালি মৃত্যু হয় ব্ৰেইন ডেথ হৈ পেলাই এজন ব্যক্তি যদি বিচাৰে তেওঁ অন নজন ব্যক্তিক জীৱন দান দিব পাৰে বাই পাছিং অন ইয়'ৰ অৰ্গেনছ বাই ডনেটিং ইয়'ৰ অৰ্গেনছ গতিকে আমাক যিহেতু ভগৱানে সেই সুযোগকণ দিছে to pass on our lives I would just request to all of you hokolu agbari ahok let's pass on our life to others and let's make assam northeast the land of immortals thank you so much apnalke iman khomoy dhoyjo dhori amur video tu sale apnalke aru ji hokale sai ase apnalke jodi bhal paise please eto like korok comment korok share korok or subscribe korok and please stay connected with inside any The team inside any has been doing a wonderful job it's a new team with all the vibrant people so please encourage them telokok ashirbad korok jate inside any amar khosa ke northeast or best of the best the most authentic the more true and the best information amak dibo pare and for that we will have to help them please be with inside any and I'm sure they will give their best thank you Hey guys, press the bell icon and subscribe to our channel Inside Any to never miss any updates.